নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 70 বছৰ পাছত আজি ৰাতি দেখিবলৈ পাব মাঘ পূৰ্ণিমাৰ পূৰ্ণ চন্দ্ৰ আৰু এইকেইটা ৰাশিৰ ভাগ্যত ঘটিব সলনি। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, আজি ৰাতি হৈছে পূৰ্ণিমা ৰাতি, বছৰৰ সকলোতকৈ অতি মহত্ব ও ফলদায়ী পূৰ্ণিমা এই মাঘ পূৰ্ণিমা। মানা হয় যে এই মাহ মাহটি হৈছে প্ৰভু শ্ৰীহৰিৰ মাহ। মাঘ মাহৰ এই পূৰ্ণিমাত স্নান, দান আৰু ধ্যানৰ অধিক মহত্ব ৰৈছে আৰু এই পূৰ্ণিমাতে এক বিশেষ মহাসংযোগ ঘটিছে যাৰ দ্বাৰা এইকেইটা ৰাশিৰ ওপৰত থাকিব ইয়াৰ সুপ্ৰভাৱ, হ'ব বহু প্ৰকাৰৰ লাভ। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ভগৱান বিষ্ণু ও লক্ষ্মীদেৱীৰ কৃপাত এই ৰাশিৰ ভাগ্যৰ দুৱাৰ খোল খাব, লগতে সকলো প্ৰকাৰৰ দুখৰ অন্ত পৰিব এই সময়ত। এই ৰাশিৰ জীৱনলৈ বৰ্তমান সময়ত ভাল সময়ৰ উপস্থিত হৈছে। এই সময়ছোৱাত চাকৰি বা কৰ্মৰ ক্ষেত্ৰত ভাল সুফল লাভ কৰিব। এই সময়ছোৱাত কোনো নতুন শিকাৰ প্ৰয়াস কৰিব পাৰে। আহি থকাৰ সময়ত ভাল প্ৰগতি লাভ কৰিব। ইয়াৰ বাহিৰেও কোনো মহত্বপূৰ্ণ কাৰ্য আহি থকাৰ সময়ত কৰাৰ সুযোগ লাভ কৰিব। সেয়েহে এই সময়ছোৱাত আপুনি যি কামেই নকৰক কিয় খুব সাৱধানে আৰু ভাবি চিন্তিহে কৰিব। আহি থকা সময়ত পৰিশ্ৰম কৰাসকলৰ পৰিশ্ৰমৰ ফল লাভ হোৱাৰো সম্ভাৱনা ৰৈছে। ৰৈ থকা যিকোনো কাৰ্য এই সময়ছোৱাত পূৰ্ণ হোৱাৰো সম্ভাৱনা আছে। কিন্তু এই সময়ছোৱাত অযথা কথাত নিজৰ সময় নষ্ট নকৰিব। আৰু সেই ৰাশিকেইটা হ'ল তুলা, ধনু, মেঘ, বৃশ্চিক, মকৰ, কন্যা, মীন আৰু কুম্ভ ৰাশি।